বন্ধুসকল মই আজি দেখুৱাই আছো how to enter large number in a cell in Excel। তো আমি এক্সেলত এটা সেলত কেনেদৰে 15টাতকৈ বেছি নাম্বাৰ এন্টাৰ কৰিব পাৰো। তো সাধাৰণতে 15টাতকৈ বেছি নাম্বাৰ এন্টাৰ কৰিলে এটা সেলত তো এনেদৰে দেখায়, এইটো ফৰমেটত দেখায় আৰু এই ফৰ্মুলা বাৰ যিটো আছে ইয়াত 15টাতকৈ যিকেইটা এক্সেস নাম্বাৰ আছে, বেছি নাম্বাৰ আছে, সেইকেইটা জিৰোত দেখাইছে। তুমি 15টাতকৈ বেছি নাম্বাৰ এন্টাৰ কৰিবৰ কাৰণে তো মই ইয়াতে কৰি দিছো এন্টাৰ লাৰ্জ নাম্বাৰ। তো ইয়াতে আমি যিকেইটা সেলত দৰকাৰ হয় লিখিবৰ কাৰণে বা এন্টাৰ কৰিবৰ কাৰণে এইকেইটা আমি সিলেক্ট কৰি লম। সিলেক্ট কৰি লৈ ইয়াত জেনাৰেল হৈ আছে, এইটো আমি নাম্বাৰ ফৰমেটছটো মোৰ নাম্বাৰ ফৰমেটছ ইয়াত গৈ কেটেগৰীত আমি টেক্সট কৰি লম। টেক্সট সিলেক্ট ওকে, বা এইটো টেক্সট ফৰমেটটো সিলেক্ট কৰিবৰ কাৰণে ইয়াত ৰাইট ক্লিক কৰিবও পাৰো। ৰাইট ক্লিক কৰি ফৰমেট সেলত যাব লাগিব। এই একেটাই আহিছে ফৰমেট সেলস। তো আমি অলৰেডি টেক্সট কৰাই আছে বা যি ফৰমেট লাগে এইটো আমি সিলেক্ট কৰি ল'ব পাৰো। তো ইয়াত আমি টেক্সটটো কৰি লৈছো ওকে। টেক্সট কৰিলো, ইয়াত আমি নাম্বাৰ টাইপ কৰিছো, এন্টাৰ প্ৰেছ কৰিছো। তো ইয়াত আৰু আগৰ ফৰমেটটো শো কৰা নাই, বা ইয়াতে 15টাতকৈ বেছি যিকেইটা নাম্বাৰ আছে সেইকেইটা জিৰোত নাই দেখুৱা। তো এনেদৰে এইটো পদ্ধতিতে আমি কৰিব পাৰো। আকৌ এটা আছে, যদি ইয়াতে জেনাৰেল হৈ আছে, তো ইয়াতে আমি আকৌ এটা বেলেগ পদ্ধতি দেখাম। এইটো সিঙ্গেল কোড ইউজ কৰি আমি 15টাতকৈ বেছি নাম্বাৰ এন্টাৰ কৰিব পাৰো। তাৰ কাৰণে সিঙ্গেল কোড ইউজ কৰিছো, নাম্বাৰ বিলাক এন্ট্ৰি কৰিছো, এন্টাৰ প্ৰেছ। তো আমি যেনেকৈ নাম্বাৰ বিলাক এন্ট্ৰি কৰিছো তেনেকেই ইয়াত নাম্বাৰ বিলাক শো হৈছে। তো গতিকে আমি এই দুইটা পদ্ধতিতে MS এক্সেলত এটা সেলত 15টাতকৈ বেছি নাম্বাৰ এন্টাৰ কৰিব পাৰো।